ইউটিউবৰ পৰা অলপ চলপ পইচা একাউণ্টত সোমাই গ'ল। কি খবৰ? বঢ়িয়া, মোৰ পিছলে বহি লৈছে, জোতা পিন্ধি আহিছে নেকি? বঢ়িয়া, ঠিকে আছে বোলা। পাই যাব, মানে ষ্টাৰ্টিংটো মেইন হয়, কাৰণ ষ্টাৰ্টিঙৰ পৰাই চাক কৰিব লাগিব যিহেতু। অ'কে, 7500 অনলি? ৱাও, তোৰ ভাল লাগিছে নেকি? এইটো ভালেই, লৈ লোৱা, লৈ লোৱা। মা, বাই বাই। আৰু এইফালে আমাৰ ৰাস্তা পৰা অৱস্থা বেয়া আছে, বৰষুণ দিছে, বৰষুণৰ কাৰণে সেমেকা সেমেকা ৰাস্তা, তাৰ কাৰণে চেণ্ডেল পিন্ধি কিনে ওলাইছোঁ। উপায় নাই, অলপমান নিজকে সন্মান দি কিনে জোতাযোৰ পিন্ধি যাম বুলি ভাবিছিলোঁ, বাট ৰাস্তাৰ অৱস্থা বেয়া, সেইকাৰণে চেণ্ডেল আৰু ট্ৰেক পেণ্ট পিন্ধি যাবলৈ ওলাইছোঁ। ক'ত গৈ আছোঁ আপোনাক দেখাই দি আছোঁ বাৰু, এতিয়া গৈ কিনে লগ পাইছোঁ মটৰ ব্লগিঙত। আজি বহুত দিনৰ মূৰত মটৰ ব্লগিং কৰিম বুলি ওলাই আহিছোঁ। হাঁহটো প্ৰথমতে যাওঁ গেৰেজলৈকে, বাইক বা স্কুটি যিকোনো এখন কিবা এখন লওঁ, লৈ কিনে হেলমেট লৈ কিনে ওলাই গৈ আছোঁ। আৰু ক'ত গৈ আছোঁ? মটৰ ব্লগিঙত গৈ আছোঁ বোলক। দেখিছে ৰাস্তাৰ অৱস্থা পূৰা বেয়া, কাৰণ বৰষুণ, বৰষুণ পূৰা আহি আছে, ৰাস্তা পূৰা বৰবাদ হৈ গৈছে, উপায় নাই। আৰু হাতত আছে এইফালে স্কুটিখন, আৰু স্কুটিখন লৈ কিনে ওলাই আহিলোঁ। আৰু হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ। আৰু এতিয়া গৈ আছোঁ চিধা অংকুৰৰ ঘৰলৈকে, মানে অংকুৰৰ লগত একেলগে গৈ আছোঁ। অংকুৰ আহি আছে আৰু চাগে পূজাও আহিব, তো অংকুৰ, পূজা, মই, আমি তিনিজনী একেলগে ওলাই কিনে গৈ আছোঁ এটা স্পেচিয়েল জেগাত গৈ আছোঁ। অলপমান টকা পইচা লগত লৈ আহিছোঁ আজি, মানে ইউটিউবৰ পৰা অলপ চলপ পইচা একাউণ্টত সোমাই গ'ল। সোমাই যোৱা দেখা পাই কিনে ভাবিলোঁ মই পইচাখিনি এটা জেগাত ইনভেষ্ট কৰি দিওঁ। তো আপোনালোকে যেতিয়া পইচা জমা কৰে, আপোনালোকে সঞ্চয় কৰে, সঞ্চয় কৰা পইচাখিনি ইনভেষ্টমেণ্ট আপোনালোকে ক'ত কৰে আৰু মই ক'ত কৰোঁ আজি আপোনালোকে নিশ্চয় দেখাই দি আছোঁ। যদি আপোনালোকে নকৰে তেনেহ'লে মোৰ টেকনিকটো এপ্লাই কৰিব পাৰে। আৰু এই জেগাটোত আপোনালোকে পইচা লগালে আপোনাৰ পইচা 100% ছেফ থাকিব আৰু এটা ভাল ইনভেষ্টমেণ্ট বুলি মই ভাবোঁ। মোৰ যেতিয়া হাতত পইচা পৰে সেই জেগাটোতে মই পইচা লগাওঁ, মানে সেই জেগাটোতে মই ইনভেষ্টমেণ্ট কৰোঁ। আজি আপোনালোকক লৈ গৈ আছোঁ আৰু সকলোখিনি দেখাই আছোঁ, কৈ আছোঁ, বুজাই আছোঁ, লেটছ গ' আগতে লগ ধৰি লওঁ অংকুৰ আৰু পূজা, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আৰু এইফালে আমি অংকুৰক লগ পাই গ'লোঁ। অংকুৰ, কি খবৰ? আৰু চেণ্ডেল হাৱাই যে ক্ৰকছ পিন্ধিছে যে, ক্ৰকছ? অঁ, জোতা পিন্ধিব লাগে তো, মানে বৰষুণৰ দিন হা, ক্ৰকছটোৱে কমফৰ্টেবল হয়। মোৰযোৰ অলপ বেছি লেতেৰাই হৈ আছে বাৰু, তো এযোৰ নতুন চাই আমি ল'বও লাগিব, মানে এযোৰ ছিঙি গৈছে ক্ৰকছযোৰ, বাট কাম চলি আছে কাৰণে পিন্ধি আছোঁ এইকেইদিন। বাকী এতিয়া আমি গৈ আছোঁ আমাৰ গন্তব্যস্থলীলৈকে। আৰু এইফালে পূজাও আহি গৈছে, কি খবৰ? বঢ়িয়া, মোৰ পিছলে বহি লৈছে, জোতা পিন্ধি আহিছে নেকি? বঢ়িয়া, ঠিকে আছে বোলা। তো আমি তিনিজনে গৈ আছোঁ এটা ধুনীয়া জেগাত, আৰু কি জেগাত গৈ আছোঁ, গৈ পাই কিন্তু লগ পাই আপোনালোক ধুনীয়াকৈ দেখাই দি আছোঁ। লেটছ গ' আমি যাব লাগিব এতিয়া ABCলৈকে, ABC ডনা প্লেনেটৰ একেবাৰে অপজিটত। লেটছ গ' ফাইনেলি ফাইনেলি আহি পাই গ'লোঁ ৰত্নাঞ্জলি। আৰু যেতিয়া মই জুৱেলাৰীৰ কথা ভাবোঁ বা সোণাৰ ৰূপ এনেকুৱা টাইপৰ বস্তু কিনা কথা ভাবোঁ, যেতিয়া মই এটা কথাই মনত পৰে ৰত্নাঞ্জলি, কাৰণ ইয়াতে আপোনাৰ ডিছকাউণ্টটো ভাল পাই যায় আৰু প্ৰডাক্টবোৰৰ নিৰ্ভৰযোগ্য প্ৰডাক্ট থাকে। মানে যিহেতু ফোনৰ ক্ষেত্ৰত বহুত জেগা কি হয়, খেলি মেলি কৰা দেখা যায়, আপোনালোকৰ উচিত প্ৰডাক্টটো পোৱা কিছুমান জেগাত দেখা নাপায়, বাট ৰত্নাঞ্জলিয়ে সেইবিলাক পোৱা একেবাৰে নাথাকে। পিয়'ৰ গ'ল্ড, পিয়'ৰ চিলভাৰ, পিয়'ৰ ডায়মণ্ড, যেনেকুৱা টাইপৰ আপোনালোকে জুৱেলাৰী ল'ব খুজিছে জুৱেলাৰী পাই যাব। তো ইয়াতে আহিছোঁ, প্ৰথমতে বা আঙুঠি এটা চাই লওঁ। মই ভাবি আছোঁ কিছুমান সোণাৰ বস্তু কিনো, কেনেকৈ কি কিনো। অলৰেডি মই দুডাল চেইন আঙুঠি বনাই কিনে থৈ দিয়া আছে ঘৰত, এইবাৰ আপোনালোকে বেলেগ টাইপৰ কিনিবলৈ ভাবিছোঁ, কাৰণ চেইনৰ বহুত চখ আছে মোৰ, সেইকাৰণে দুডাল দুডাল চেইন কিনি পেলাইছোঁ আগতে। তো এইবাৰ চাওঁ কি কিনো। প্ৰথমতে আহিছোঁ আঙুঠিৰ কাউণ্টাৰত। আচ্ছা, আঙুঠি জেন্সৰ কাৰণে হ'ব নেকি বাৰু? হ'ব ন, দেখাবচোন। আচ্ছা, এইবোৰ ন, আৰু এই ষ্টাৰ্টিং ৰেঞ্জটো কেনেকুৱা টাইপৰ আছে বা কেনেকুৱা হেৰিলৈকে আছে? বেছি হাই ৰেঞ্জলৈ কথা ক'ব নাযাওঁ, কাৰণ হাই ৰেঞ্জ বুলি ক'লেতো ফোনৰ আপোনালোকে যিমান টকা দিব সিমান ডাঙৰ ডাঙৰ বা সিমান ভেলুৰ আঙুঠি পাই যাব। মানে ষ্টাৰ্টিংটো মেইন হয়, কাৰণ ষ্টাৰ্টিঙৰ পৰাই ষ্টাৰ্ট কৰিব লাগিব যিহেতু। অ'কে, 7500 অনলি? ৱাও, আঙুঠিটো হেভি আছে। আৰু এটা দুটা ৰিং চালোঁ, আৰু এটা দুটা ৰিং চাই কিনে সন্তুষ্ট নহ'ব বাৰু, কাৰণ যিহেতু ইমান পইচা খৰচা কৰি কিনে কিবা এটা বস্তু লৈ আছোঁ, তাৰ ভালকৈ চাই লওঁ, আৰু ভালকৈ চাই কিনে ভালকৈ কিনি লওঁ। আপোনালোকক ধুনীয়াকৈ দেখাই দি আছোঁ, ভালেখিনি কালেকশ্যন আছে ইয়াতে। তো এই গোটেইখিনি কালেকশ্যন চাই চাই কোনটো লওঁ ঠিক নাই, আৰু এটাটো লোৱাটো চোৰ, আৰু এইবাৰৰ বাজেটটো অলপমান হেভি লৈ আহিছোঁ, কাৰণ অলপমান অলপ হেভি হেভি চাই আঙুঠি এটা কিনি নিবা, কাৰণ লাইট ৱেটৰ আঙুঠি বহুতকেইটা আছে। আৰু এইফালে হৈছে ফোনৰ পৰা আঙুঠিৰ কালেকশ্যন।
ফালে সক আপোনালোকে যদি দেখা পাইছে তো নিশ্চয় গম পাইছে এইফালে পুরো প্লেইন ডিজাইনৰ আছে এটো যে লেডিজ জেন্স কথা নাই বাৰু সকলে পিন্ধিব পাৰিব ডিজাইনবোৰ সক কি ধুনিয়া দেখাত একেবাৰে সিম্পল জেন লাগিব পাৰে বাট কোন হয় কোন তো ওয়াও ধুনিয়া লাগিছে এটা কিমান কিমান মান আহিব মই চাই আছো লগতে আপোনালোকে ধুনীয়াকৈ চাই লওক অলপমান চিনেমেটিক ষ্টাইলত এতিয়ালৈকে মই তাত ধুনীয়াকৈ চয়েস কৰি ৰাখি থৈ দিওঁ লগ পাই আছো অলপ পিছত মৰম লাগিছে নেকি দাদা এইটো কিমান মানে আহিব কম আহিব নেকি এইটো লৈ লোৱা 9500 বহুত কম আছে অলপ পিছত ল'বা নেকি গম পাইছানে এই অংকুৰ নেকলেছ লাগিব নেকি নেকলেছ মানে কেচটো কি হ'ল তাই আঙুঠি চাই আছিলোঁ মই আঙুঠি চালে আঙুঠি চাই চাই এটা পচন্দ হৈ গ'ল আঙুঠি মানে সেইটো পচিবল নহ'ব অলপ দাম বেছি আছে তো নেকলেছ দাদাহঁতে ক'লে যে নেকলেছ আছে ধুনীয়া ধুনীয়া আৰু কম কম ৰেঞ্জত নেকলেছ আছে এনেই নেকলেছ আপোনালোকে কিনিবলৈ কি হয় 1,00,000 টকাৰ ওপৰতে গুচি যায় 1,00,000 টকাৰ ওপৰত আপুনি যেতিয়া যাব তেতিয়াহে ভাল ভাল নেকলেছ পোৱা যায় বাট ইয়াতে দাদাহঁতে মানে ধুনীয়াকৈ বুজাই দিলে আমাক বুজাই দিয়াৰ পিছতে গম পালোঁ ইয়াতে কি হয় আপোনালোকৰ একেবাৰে কম কম ৰেঞ্জত কাৰণ সকলোৰে ইমান সামৰ্থ্য নাথাকে যে 1,00,000 টকা এডাল নেকলেছত আমি দিম আৰু কিন্তু বিয়া বুলি ক'লে নেকলেছডাল লাগে নেকলেছডাল বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় তো সেইকাৰণে দাদাহঁতে ইয়াতে বহুত কম কম ৰেঞ্জত একচুৱেলি পাতল পাতল যেতিয়া গলত পিন্ধা থাকে নিজেই গম পোৱা যাব পাতল বুলি সন্মুখত দেখা মানে কেতিয়া গম নাপায় কিমান পাতল কিমান দেখাত ধুনীয়া ধুনীয়া নেকলেছ আৰু একেবাৰে কম কম ৰেঞ্জত ইয়াতে আছে তো দেখাই আছোঁ দাদা একেবাৰে কম ৰেঞ্জত কেনেকুৱা টাইপৰ আছে নেকলেছ দাদাহঁতে ক'লে যে পিন্ধি চোৱা তাইও মানে পিন্ধি চাই দিলে আৰু নেকলেছডাল ধুনীয়াকৈ খুলি থৈ দিয়া গম পাইছানে ক'ৰবাত যদি খহি কিনে চিঙি টিঙি পকেটত ভৰাই দিয়া বেয়া কথা হ'ব কিন্তু মানে ব্ৰেচলেটো আছে পুৰা সোণৰ ব্ৰেচলেট
ইফালে আমাৰ টেকেন্দা আছে টেকেন্দা আমাৰ ইয়াৰে ৰত্নাঞ্জলিৰ সেলছ এক্সিকিউটিভ হয় হাজুনাকে আমাক বস্তুখিনি দেখাই আছে মানে ফোনৰ গোটেইখিনি বস্তু দেখাই দি আছিল তো কথা পাতি কিনে ভাল লাগি আছিল অলপমান ফ্ৰী হৈ গ'লো ভাবে ইয়াৰে কথা পাতি পাতি এটা বস্তু গম পাই গ'লোঁ আৰু গম পাই কিনে ভাবিলোঁ আপোনালোকৰ বহুত বেছি প্ৰয়োজনীয় হ'ব কেতিয়াবা যদি আপোনালোকৰ এনেকুৱা টাইপৰ প্ৰব্লেম হয় তেনেহ'লে এই ভিডিঅ'টো বোলে আপোনালোকে হেল্প হ'ব আৰু প্ৰব্লেমটো কি হয় আমাৰ টেকেন্দা ধুনীয়াকৈ বুজাই দিব দাদা ধুনীয়াকৈ আমাৰ ভিউৱাৰ্ছক আপোনালোকে বুজাই দিয়ক হয় তাৰমানে আমাৰ ইয়াতে কি হয় পুৰণা ফোনবোৰ আমাৰ ইয়াতে আপোনাৰ এক্সেঞ্জ কৰিটো লোৱা হয় তাৰোপৰি আপোনাৰ পুৰণা ফোন ইয়াতে বিক্ৰী কৰিব পাৰিব চেল কৰিব পাৰিব অল্ড গল্ডটো যিটো চেল কৰিলে আপোনাৰ কি হয় মাৰ্কেট ৱাইজ আপোনাৰ বেছ বুলি কোৱা হয় বহুতে কি কৰে আজিকালি আপোনাৰ গ'ল্ড লোনৰ সুবিধা আছে আৰু ঘৰত থকা ফোনবোৰ যিহেতু ডিপজিট কৰি কিনে ধুনীয়াকৈ লোন লোৱা ব্যৱস্থা থাকে আৰু সেই গ'ল্ড লোন বহুতে লয় ফোনটো সুজাই কিনে আপোনাৰ গ'ল্ডখিনি ঘৰত আনিবৰ কাৰণে কেতিয়াবা প্ৰব্লেম হৈ যায় লোন পইচা নোহোৱা হৈ যায় এনেকুৱা প্ৰব্লেম হৈ যায় যদি তাৰ পৰা ধুনীয়াকৈ কেতিয়া সুবিধা ৰিলিজ কৰাৰ সহায় কৰে কি হয় যেতিয়া আপোনালোকৰ লোন এমাউণ্টটো ইহঁতৰ পৰা গুচি যায় গ'ল্ডখিনি ৰিলিজ কৰি কিনে লৈ অহা যায় আৰু কি হয় সেই গ'ল্ডটোৰ উচিত প্ৰাইচ যিটো আপোনাৰ মাৰ্কেট প্ৰাইচ চলি থাকে এজ এ টাইম সেই টাইমত যিটো প্ৰাইচ চলি আছে বেষ্ট প্ৰাইচ পাই যায় তাৰ ফলত কি হয় আপোনালোকৰ কেতিয়াবা কি হয় এনেকুৱা টাইপৰ লোন বুজাব থাকে আৰু এলাহতে অপশ্যনত গুচি যায় গ'ল্ডখিনি অপশ্যনত গুচি গ'লে একজেক্ট প্ৰাইচটো আপুনি নাপায় আৰু তাৰ ফলত আপোনাৰ লোকচান হৈ যায় তো এইবোৰ চলিউশ্যন আপোনালোকে ৰত্নাঞ্জলিত পাই যাব তাৰ কাৰণে সুবিধাজনক হিচাপে মোৰ ফোন নম্বৰ ডিচক্ৰিপশ্যনত দি দিম কাৰণ ভাবিলোঁ এইটো আপোনালোকৰ ধৰণৰ এটা সুবিধাজনক উপায় হ'ব ৰত্নাঞ্জলিৰ ফোন নম্বৰ থাকিব যিকোনো ধৰণৰ প্ৰব্লেম হওক যিকোনো ধৰণৰ সুবিধা আপোনালোকে বিচাৰে ফোন নম্বৰ যাই কিনে ফোন কৰিব পাৰিব কথা পাতিব ধুনীয়াকৈ নাম্বাৰটো ধুনীয়াকৈ থাকিব ডিচক্ৰিপশ্যন বক্সত আপোনালোকে যাই কিনে কণ্টেক্ট কৰিব পাৰে যিকোনো গ'ল্ড ৰিলেটেড কথাৰ কাৰণে আৰু এইফালে আমাৰ চেইন আহি গৈছে চেইন চালা অ' তেৰিকা কি ধুনীয়া ধুনীয়া চেইন নেকি ব্ৰেচলেট নেকি অ' ইয়াতে ব্ৰেটনা মই দেখা নাছিলোঁ মানে আগতে ৱাও ধুনীয়া লাগিছে ভাল লাগিছে ল'ৰাৰ কাৰণে এডাল কিমানমান আহিব দাদা অ হ'ব দিয়ক কেমেৰাটো বন্ধ কৰোঁ এক লাখ ন বাৰু এডাল ব্ৰেচলেট পিন্ধিব মন আছে নিশ্চয় কেতিয়াবা কিনিম অঁ ৰত্নাঞ্জলি মোবাইল নম্বৰটো ন ঠিক আছে মই ডিচক্ৰিপশ্যন বক্সত দি দিম বাকী এনেকৈ দেখাই দিওঁ এবাৰ অ'কে ইফালে আছে ৰত্নাঞ্জলিৰ মোবাইল নাম্বাৰ আপোনালোকে চাই কিনে ধুনীয়াকৈ ল'ব পাৰিব বাকী মোৰ ডিচিশ্যন পাছত থাকিব পাৰিব আপোনালোকে কল কৰিব পাৰে বাকী ব্ৰেচলেট পিন্ধিব মন আছে কেতিয়াবা নহয় কেতিয়াবা পিন্ধিম বাট বৰ্তমান এক লাখ টকীয়া ব্ৰেচলেট পিন্ধিবৰ কাৰণে সক্ষম হোৱা নাই আৰু এইবোৰ চেইন নহ'তে এইবাৰ ডায়মণ্ড ধৰিছা শুন হ'ল এইফালে ডায়মণ্ড আহি গৈছে এইফালে দাদাহঁতে মানে ধুনীয়াকৈ কালেকশ্যন এইফালে আল্টিমেট কালেকশ্যন আছে ধুনীয়াকৈ গোটেইখিনি সন্মুখত দেখাই আছে আৰু এইফালে তুমি পিন্ধি পিন্ধি চাই আছা ঠিকে আছে ঠিকে আছে পিন্ধাচোন পিন্ধাচা অঁ এতিয়া বেছি ধুনীয়া লাগিছে বাৰু অ' ৱাও ৰিয়েলি ৱাও অঁ আল্টিমেট লাগিছে ইয়াৰ প্ৰাইচ কিমান আহিব ন ফুল ডায়মণ্ড ন দাদা ওপৰখিনি অ'কে ডিছকাউণ্ট কৰি কিনে ফুল এম আৰ পি ইয়াতে লিখাই থাকে মানে যেনেকৈ গ'ল্ডৰ আপোনাৰ গ্ৰাম হিচাপত লিখা থাকে চাগে ন অ'কে অ'কে 50,000 টকাৰ আঙুঠি নালাগে মনে মনে থৈ দিয়া আৰু মই একো নকওঁ ঠিকে আছে ঠিক আছে পিন্ধিছোঁ ফটো এখন উঠিও লোৱা আপলোড দিব পাৰিবা ইনষ্টাগ্ৰামত আৰু এইফালে ডায়মণ্ডৰ আঙুঠি ধুনীয়া ধুনীয়া আঙুঠি ইয়াতে এভেইলেবল আছে এভেইলেবল পাই যাব ইয়াতে ধুনীয়া অফাৰ এটা চলি আছে অফাৰটো ধুনীয়াকৈ দেখাই দিছোঁ তোমাক এইফালে চাই লওক এইফালে এইখন নিশ্চয় দেখা পাইছা আৰু কি লিখা আছে কৈ দিছোঁ কেছ বেক 90% এক্সেঞ্জ 95% তো এইটো কেনেকৈ হ'ব মই কৈ দিছোঁ যদি আপোনালোকে এডাল আঙুঠি কিনিলে পাইছোঁ এইটো আঙুঠি আজি মই কিনি লৈ গ'লোঁ ডায়মণ্ডৰ আঙুঠি এটা কিনি লৈ গ'লোঁ ধৰি লৈছোঁ 10,000 টকাৰ আঙুঠি হয় 10,000 টকাৰ আঙুঠি মই কিনি লৈ গৈছোঁ আৰু যদি এইটো কালি ভাল লগা নাই বা একমাহ পিছত বা একবছৰ পিছত ভাল লগা নাই মই এইটো যে পিন্ধি পিন্ধি পুৰণা হৈ গ'ল চবতে মই ইনষ্টাগ্ৰাম ফেচবুক চবতে ফটো দি দিলোঁ এইটো অলপ পুৰণা হৈ গৈছে তেতিয়া মই এক্সেঞ্জ কৰিব আহিলে 95% ইয়াৰ যিটো ভেলু থাকে যিটো এম আৰ পি থাকে তাৰ 95% পইচা মই এক্সেঞ্জত পাই যাম বেলেগ এটা আঙুঠি লৈ যাব পাৰিম বাকী 5% দিলে হ'ল যদি চেম প্ৰাইজৰ আঙুঠি হয় তেতিয়া আৰু যদি মই চেল কৰিব লাগে যে মোক আঙুঠি নালাগে এতিয়া আমাৰ পইচাৰ প্ৰব্লেম চলি আছে অলপমান পিছত পইচা পাতি হ'লে আৰু কিনিব পাৰিম তেতিয়া আপোনালোকে 90% কেছ ৰিটাৰ্ণ লৈ যাব পাৰিব বাকী 10% ইয়াতে কাটিব বাকী 90% কেছ আপোনাৰ ভাল অফাৰটো ভাল লাগিছে আপোনালোকে ভাবিলে কৈ দিওঁ ডায়মণ্ডত অকল ডায়মণ্ডত আছে এইটো অ'কে আৰু এইফালেতো আপোনালোকে দেখিছেনে নাই গম পোৱা নাই বাট এইফালে ধুনীয়া এটা কিউট কিউট আঙুঠি এটা আছে এই আঙুঠিটো দেখা পালোঁ দেখা পাই চিধা হাতত ল'লোঁ মই ভাল লাগি আছে আঙুঠিটো আৰু এইটো পূৰা গ'ল্ডৰ আঙুঠি আৰু ওপৰত আছে ডায়মণ্ড মানে গ'ল্ড আৰু ডায়মণ্ডৰ আঙুঠি মাত্ৰ 5,000 টকা এইটো একচুৱেলি ষ্টাৰ্টিং প্ৰাইচ হয় দাদাহঁতক সোধতে গম পালোঁ যে এইটোৱে একেবাৰে কম প্ৰাইচৰ আঙুঠি হয় তো ষ্টাৰ্টিং প্ৰাইচ 5,000 টকাৰ পৰা আপুনি ধুনীয়াকৈ আঙুঠি পাই যাব ইয়াতে তো আহিলে হ'ল চইচ কৰি কিনে ল'লে হ'ল এটা কিউট চে আঙুঠি লোৱা এইটো লৈ লোৱা মোৰ পৰা গিফ্ট তোমাক
Smart girl, smart girl. Who knows what idea? Oh, hello, is it? Wow. আৰু এইফালে আমি খুনা চাই থাকোঁতে মানে চেইন চাই আছিলোঁ আঙুঠি চাই আছিলোঁ তেতিয়া দেখিলোঁ যে ইয়াতে গ্ৰহৰত্ন পোৱা যায় আহি কিনে গম পালোঁ গ্ৰহৰত্নবোৰ দেখা পাইগৈ দাদাহঁতক সুধিলোঁ ইয়াতে পোৱা যায় নেকি বুলি তেতিয়া গম পালোঁ যে ইয়াতে আমাৰ ডক্টৰ মঞ্জুশ্ৰী বাইদেউ বহে তো আপোনালোকে কেতিয়াবা যদি আহিব বিচাৰে তেনেহ'লে কল কৰিব পাৰে ফোন নাম্বাৰ ডিচিশ্যন বক্সত থাকিবই আৰু আহি কিনে এপইণ্টমেণ্ট ল'ব পাৰে এপইণ্টমেণ্ট লৈ কিনে আহি কিনে ইয়াতে ধুনীয়া কেনেকুৱা টাইপৰ কি লাগে গোটেই দেখাই কিনে ঘৰত ধুনীয়াকৈ গোটেইখিনি পোৱা যাব আৰু মোৰ নিজৰ কাৰণে এটা আঙুঠি চাই আছিলোঁ তেতিয়া মই এটা কথা গম পালোঁ ইয়াতে আপোনাৰ গ'ল্ড টেষ্টিং মেচিনো আছে তো আপোনালোকৰ ফোনটো কিমান কেৰেটৰ গ'ল্ড হয় আৰু কিমান পাৰ্চেণ্টেজ আছে ফোনটো কেনেকৈ গম পায় ইয়াতে মেচিন টেষ্ট কৰিলে গম পাই যায় 24 কেৰেটৰ গ'ল্ড হ'লে আপোনালোকৰ 99% গ'ল্ড থাকিব যেনেকৈ আপোনাৰ 22 কেৰেটৰ গ'ল্ড হ'লে 91.6% গ'ল্ড থাকে আৰু 18 কেৰেটত 78% থাকে এনেকুৱা টাইপৰ পাৰ্চেণ্টেজ হিচাপত আপোনালোকে গ'ল্ডটো টেষ্টিং কৰিহে ইয়াতে এক্সেঞ্জ কৰা হয় কাৰণ কিছুমানে আপোনাৰ গ'ল্ড এক্সেঞ্জ কৰাব আহে আৰু নহ'লে গ'ল্ডটো চেল কৰিব আহে তো এনেকুৱা টাইপৰ কামত এই মেচিনটো ইউজ কৰা হয় ইয়াতে মেচিনত আপোনাৰ চকুৰ সন্মুখত টেষ্ট কৰিব টেষ্ট কৰি কিনে আপোনাৰ গ'ল্ডৰ উচিত মূল্য আপোনাক দিব কাৰণ কিছুমানত কি হয় আপোনালোকৰ গ'ল্ডটো যদি 22 কেৰেটত হয় আপোনাক ক'ব 18 কেৰেট তো আপোনালোকৰ প্ৰাইচটো তেনেকৈ কমি আহে তো ইয়াতে আপোনাৰ চকুৰ সন্মুখত টেষ্ট কৰি কিনে আপোনালোকৰ উচিত মূল্য গ'ল্ডৰ উচিত মূল্য আপোনালোকক পোৱা যায় ইয়াতে এক্সেঞ্জ কৰিলে আৰু এইফালে যাৰ ব্ৰেচলেট আছে যিডাল ব্ৰেচলেট ইয়াৰ পৰা ওলোৱা হৈছে ওলাই কিনে ইয়াতে অনা গৈছে লিখা আছে ৰত্নাঞ্জলি ইয়াৰে হয় আৰু ইয়াতে লিখা আছে 22 কেৰেট 22 কেৰেটৰ গ'ল্ড আছে ইয়াতে তো দাদা সেইটো টেষ্ট কৰি দেখাই দিওঁ 22 কেৰেট আছে নে নাই তো ইয়াতে মানে কি হয় আপুনি যদি ফোন কিনিব আহে অকল লিখা ষ্টিকাৰ চাই কিনে নহয় ইয়াতে ধুনীয়াকৈ মেচিনত টেষ্ট কৰি কিনে 1 কেৰেটৰ গ'ল্ড কিনিব পাৰে 1 পাৰ্চেণ্টেজৰ গ'ল্ড কিনিব পাৰে এইফালে আহি গৈছে 22 কেৰেট 22.062 কেৰেট মানে 22 কেৰেট আহি গৈছে 22 কেৰেটৰ বেছি আছে অলপমান গ'ল্ডৰ পিউৰিটি আছে পুৰা 22 কেৰেটৰ ওপৰতে তো এনেকুৱা টাইপৰ ৰত্নাঞ্জলি গ'ল্ড পোৱা হয় আৰু এতিয়া যিটো কামত আহিছিলোঁ বা যিটো বস্তু চাই আছিলে সেই বস্তুটো লৈ আছোঁ আৰু এইটো মোৰ একেবাৰে ধুনীয়া পচন্দ হৈছে আপোনালোকে ক'ব কেনেকুৱা লাগিছে এইটো আঙুঠি লৈ আছোঁ চখ চখ পূৰা কৰি আছোঁ তো এইটো আঙুঠি লৈ আছোঁ এতিয়া আৰু আঙুঠিটো কেনেকুৱা লাগিছে আপোনালোকে জনাব